উভতি আছো বিৰতিৰ পাছত। মাজুলীবাসীলৈ দেৱালীৰ উপহাৰ। দীপাৱলীৰ পূৰ্বে যোৰহাট মাজুলীৰ মাজত ব্ৰহ্মপুত্ৰত চলাচল কৰিব দুখন অত্যাধুনিক জাহাজ। এম ভি শচীন দেৱবৰ্মন আৰু এম ভি ৰাণী কাইডিলৈ হাজাৰ হাজাৰ যাত্ৰীক দিব বৃহৎ সকাহ। মাজুলীবাসীলৈ দেৱালীৰ উপহাৰ। যোৰহাট মাজুলীৰ মাজত ব্ৰহ্মপুত্ৰত চলাচল কৰিব দুখন অত্যাধুনিক ৰোপেক্স ভেছেল। এম ভি শচীন দেৱবৰ্মন আৰু এম ভি ৰাণী গাইডলৈ হাঁহি বিৰিঙাব হাজাৰ হাজাৰ যাত্ৰীৰ মুখত। দহখন চাৰিচকীয়া বাহন, অৰ্ধ শতাধিক দুচকীয়া বাহনৰ সৈতে দুশ যাত্ৰী কঢ়িয়াই নিব এই জাহাজে। মাত্ৰ দুই মিটাৰ গভীৰ পানীতো চলিব এই জাহাজ। মাজুলীবাসীলৈ চৰকাৰে এবাৰ বিশেষ দেৱালীৰ উপহাৰ আগবঢ়াইছে। দুখন নতুন আৰু পেক্স ভেছেল আগবঢ়াইছে। এই অত্যাধুনিক জাহাজ দুখনত কেইবাশ লোকে দৈনিক যাতায়াত কৰিব পাৰিব। যোৰহাটৰ পৰা মাজুলীলৈ কেইবাখনো চাৰিচকীয়া বাহন আৰু অৰ্ধ শতাধিক দুচকীয়া বাহন কঢ়িয়াই নিব পাৰিব এই অত্যাধুনিক জাহাজ দুখনে। কলকাতাৰ পৰা বাংলাদেশ হৈ আহি যোৰহাটৰ নিমাতীঘাটত উপস্থিত হৈছেহি এম ভি শচীন দেৱবৰ্মন আৰু এম ভি ৰাণী গাইডিলু নামৰ দুখন ৰোপেক্স ভেছেল। দেশৰ বিভিন্ন প্ৰান্তত জলপথসমূহত যাতায়াত ব্যৱস্থা অধিক সুচল কৰি তোলাৰ উদ্দেশ্যেৰে গ্ৰহণ কৰা এক প্ৰকল্পৰ জৰিয়তে প্ৰদান কৰা হৈছে এই অত্যাধুনিক জাহাজসমূহ। ভাৰতীয় জলমাৰ্গ প্ৰাধিকৰণে অসমলৈ প্ৰেৰণ কৰিছে এনে চাৰিখন ৰোপেক্স ভেছেল। ये कोचिन सीबर में बना हुआ है और इसका विशेषता ये है जो इसमें पैसेंजर एंड बड़ा ट्रक या दो चक्का बाइक या चार चक्का छोटा गाड़ी एक साथ बहुत आ सकता है और पैसेंजर इसमें 200 का ऊपर आएगा। ইয়াৰ পূৰ্বেও মাজুলী যোৰহাটৰ মাজত চলাচলৰ বাবে প্ৰদান কৰা হৈছিল ৰৰ জাহাজ, কিন্তু কিছু বিসংগতিৰ বাবে সেই জাহাজকেইখন বেছিদিন চলাব পৰা নগ'ল। এই জাহাজ দুখনৰ চলাচল আৰম্ভ হলে মাজুলীবাসীৰ লগতে মাজুলীলৈ যোৱা অন্যান্য ঠাইৰ যাত্ৰীসকল বিশেষভাৱে উপকৃত হ'ব। সাতগৰাকী কৰ্মচাৰী থাকিব লগা জাহাজখনত কৰ্মচাৰীসকলৰ বাবে আছে থকা খোৱাৰ সুন্দৰ ব্যৱস্থা। বৰ্তমান শেহতীয়াকৈ যাতায়াত আৰম্ভ কৰিব লগা এই দুখন ৰৰ জাহাজৰ বিশেষত্ব এয়াই যে পানীৰ গভীৰতা ন্যূনতম দুই মিটাৰ হ'লেও এই দুখন ৰৰ জাহাজে চলাচল কৰিব পাৰিব। এই জাহাজখনত দুশ যাত্ৰী যোৱাৰ সুবিধা থকাৰ লগতে এবাৰত দহখন চাৰিচকীয়া সৰু গাড়ী আৰু প্ৰায় পঞ্চাছখন দুচকীয়া বাহন কঢ়িয়াই নিব পৰা যাব। এই আধুনিক জাহাজখনৰ সৰ্বাধিক গতিবেগ ঘণ্টাত ছয়ৰ পৰা আঠ কিলোমিটাৰ। এই নতুন জাহাজ দুখন লাভ কৰি অতিকৈ আনন্দিত হৈ পৰিছে মাজুলীলৈ অহা যোৱা কৰি থকা লোকসকল। অৱশ্যে একাংশৰ মনত এতিয়াও প্ৰশ্ন যে এই দুখন জাহাজৰ অৱস্থা পূৰ্বৰ ৰৰ কেইখনৰ দৰেই হ'বগৈ নেকি। তো এতিয়া কেইখন আনিছে এতিয়া কেইখন আমি নাজানো, কাৰণ সেইটো চলাৰ পিছতে গম পাম পৰ্যায়ক্ৰমে কেনেকুৱা হ'ব। আৰু মই ভাবোঁ এনেকুৱা নাও অকল দুখনেই নহয়, এটলিষ্ট অফলামুখতো দুখন আহিব লাগে আৰু ইয়াত দুখন তিনিখন হ'ব লাগে। আমিতো বহুত ভাল পাম, কাৰণ আমাৰ বিশেষলি যাতায়াতৰ খুব অসুবিধা হয় নৈখনৰ কাৰণে। অচিৰেই দেৱালীৰ পূৰ্বে যোৰহাট মাজুলীৰ মাজত চলাচল আৰম্ভ হ'ব এই জাহাজ দুখনৰ। কেমেৰাত পূৰ্ণ বিকাশৰ সহযোগত গৌতম বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট। আৰু দিনটোৰ শিৰোনামত পুনৰ সময়খন বিৰতি। আহিছো দিনটোৰ শিৰোনামৰ শেষ অংশলৈ। অচিৰ প্ৰাণ পাই উঠিব ঐতিহাসিক ৰূপহী পথাৰে। মিয়াৰ বাবে নহয়, খিৰঞ্জীয়াৰ বাবে নিৰ্মাণ হ'ব এটা সংগ্ৰহালয়। শিৱসাগৰৰ ৰূপহী পথাৰ নিৰ্মাণ কৰিব এটা বিশ্ব প্ৰসিদ্ধ সংগ্ৰহালয়। অচিৰ প্ৰাণ পাই উঠিব ঐতিহাসিক ৰূপহী পথাৰে।
মিয়ার বাবে নহয় কিরণজিয়ার বাবে নির্মাণ হব এটা সংগ্রহালয়। রূপহী পথর নির্মাণ হয়ে উঠিব বিশ্ব প্রসিদ্ধ সংগ্রহালয়। আহোম রাজত্বকালের সকল সমলে সজাই তোলা হব সংগ্রহালয়। বৃহস্পতিবারে শিবসাগর জেলার প্রশাসনে পুরাতত্ব বিভাগক হস্তান্তর করলে রূপহী পথরের 15 বিঘা ভূমি। জেলা উপায়ুক্ত লক্ষীনন্দন গগৈ উপস্থিতি হস্তান্তর করা হয় ভূমি। রাজ্য সরকারের পুরাতত্ব বিভাগের মন্ত্রী কেশব মহন্তর উপস্থিতিত সম্পন্ন হয় এই কার্য। বিগত মার্চ মাহত কেন্দ্রীয় সরকারে শিবসাগরক আইকনিক সাইট হিসাবে ঘোষণা করেছিল। দেশের 5টা স্থানের ভিতর পূব ভারতের শিবসাগরে স্থান পাইছিল আইকনিক সাইট হিসাবে। করোনা মহামারীর বাবে এই আইকনিক সাইট মিউজিয়ামের কাম স্থগিত হয়ে আছিল যদিও শেহতীয়াকৈ আরম্ভ করা হয়েছে সংগ্রহালয় নির্মাণের কুচকাওয়াজ। শিবসাগরের জয়জ্যোতি গগৈ, নিউজ 18, নর্থ ইস্ট।